খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালে আছে, কুশলে আছে। আজি নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজিৰ ব্লগটো হ'বলৈ গৈ আছে এটা চেলেঞ্জ ভিডিঅ'। ছ' আপোনালোক সকলোৱে এই ভিডিঅ'টো চাই ভাল পাব বুলি আশা কৰিছোঁ। মই আগতে এটা চেলেঞ্জ ভিডিঅ' ফুড চেলেঞ্জ দিছিলোঁ, মেগী চেলেঞ্জ ভিডিঅ' বুলি এটা দিছিলোঁ। সেইটোত আপোনালোকে বহুত মৰম দিছে। ছ' মই ভাবিছোঁ আজি এটা চেলেঞ্জ ভিডিঅ' কৰি দিওঁ। ছ' আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাব। তেন্তে ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই এয়া পিন্ধি লৈছোঁ, বগা টি চাৰ্ট আৰু মোৰ বগা কুৰ্তি বৰ্তমান মোৰ ওচৰত নাই। ছ' মই এইফালে পিন্ধি লৈছোঁ এটা টি চাৰ্ট বগা। ইয়াতে বাৰু ব্লেক আছে, হ'লেও এইটো হোৱাইট কালাৰৰে হয় বাৰু। ছ' আৰম্ভ কৰিছোঁ ভিডিঅ'টো। ব'লক তেন্তে আজি ফুড কি কি খাওঁ, বগা খাব লাগিব সকলোবিলাক। ছ' ব'লক আৰু আৰম্ভ কৰোঁ ভিডিঅ'টো। দিয়াৰ আগতে আপোনালোকক এটা মই কথা কৈ লওঁ আজি, আৰু এইটো ভিডিঅ'ত যদি মোৰ 100টা মানে ভিউজ নাহে, 100টাৰ যদি তলত ভিউজ আহে, তেতিয়াহ'লে মই আজিৰ পৰা এইটো চেনেলত ভিডিঅ' নবনাওঁ। আজি লাষ্ট হ'ব। ছ' আপোনালোকে জানেই আৰু কি কৰে, 100টা কৰি দিয়ে নে নিদিয়ে, বেছি নহয় অন্তত 100টা। কাৰণ ইমান কষ্ট কৰি ভিডিঅ' বনোৱা যায়, এডিট কৰাতে কিমান সময় লাগে, তাৰপিছতো যদি আপোনালোকে ভিডিঅ' চিডিঅ' নাচায় আৰু মই কি কৰিম, উপায়তো নাই, ভিডিঅ' বনোৱাই বাদ দি দিব লাগিব। ছ' মই 100টা মানে ভিউজৰ টাৰ্গেট কৰিছোঁ। যদি 100টা ভিউজ হয় দেন মই ভিডিঅ' দিম, আৰু যদি নহয় তেতিয়াহ'লে মই ভিডিঅ' নিদিওঁ। ত' আজিৰ পৰা এইটো চেনেলত মোৰ এইটো লাষ্ট ভিডিঅ' হ'ব। ছ' আপোনালোকে জানেই আৰু মোৰ ভিডিঅ' চাব বিচাৰে নে নিবিচাৰে। ছ' যদি চাব বিচাৰে তেনেহ'লে ভিডিঅ'বিলাক চাব, মৰম দিব, আৰু যদি চাব নিবিচাৰে তেতিয়াহ'লে কৈ দিব আৰু কমেণ্ট বক্সত যে ভাল নালাগে তোমাৰ ভিডিঅ', কিনো ভিডিঅ' বনোৱা, এনেকৈ কৈ দিলে হৈ গ'ল, মই বেয়া নাপাওঁ। ত' আজিৰ পৰা মই বাই বাই দি দিম। ছ' ব'লক তেন্তে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰাতিপুৱা উঠি মেলি ব্ৰাছ চাছ কৰি আজৰি হ'লোৱে অলৰেডি। ছ' এতিয়া চাহটো খাব নোৱাৰিম, ছ' গাখীৰকে খাব লাগিব আৰু। ব'লক তেন্তে গাখীৰ খাই লওঁ। আৰু ফ্ৰেণ্ডছ, মোৰ যিহেতু এটা মাদেলি আছে আৰু সকলোৱে জানে সেইটো কথা, সেইটো কাৰণে মাদেলিটোকো গেঞ্জি, বগা গেঞ্জিয়ে পিন্ধাই দিছোঁ। আজি যিহেতু হোৱাইট চেলেঞ্জ কৰি আছোঁ, ছ' মাদেলি মোৰ লগতে থাকিব যিহেতু, তাইকো হোৱাইট চেলেঞ্জ কৰি দি আছোঁ আৰু, মানে গেঞ্জি চেঞ্জি তাইকো বগাই পিন্ধাই দিছোঁ। আৰু বাকী কি কি কৰিছোঁ দেখাই থাকিম আপোনালোকক, আপোনালোকে চাই থাকিব সেইখনলৈকে, এনে কি ধুনু বুলি কওঁ, ধুনু লাজ লাগি গ'ল। আৰু আজি আমাৰ ঘৰত এডাল মস্ত গুই খাব লাগিছিল, এই তাকে মাইনা আইতা কৈ আছে খাপ খাপ বুলি। যদি মই ভিডিঅ' কৰি ৰাখিছোঁ, যদি দেখাব লাগে দেখাই দিম আৰু, এইটো ভিডিঅ'তে মই এড কৰি দিম খাপডাল, আপোনালোকে চাব আৰু। ল'লি ভাল লাগিল হয়, সেই লুচি চাচি ইফালে মই হ'লে চব খালো হয়, একো নকৰে। মই এতিয়া খাম অটছ আৰু এতিয়া মই খাম অটছ এতিয়া মই খাম অটছ কিটাই খাই আছে অটছ আৰু মই তাইক খুৱাই দি আছো আৰু ময়ো খাম অটছ অটছ খালো ময়ো খালো কোনে মাছিছো মই খাওঁ হা মই অটছ খাওঁ না মোক খাব নিদিয়ে অটছ এতিয়া মই অটছ খাই আছোঁ আৰু অটছটো যিহেতু বগা বস্তুৰ ভিতৰতে পৰে চ' মই খাবো অটছ মাইনাৰ কাৰণেও বনালোঁ তাইকো দিলোঁ আৰু এতিয়া মই খাওঁ নেক্সট কি খাওঁ দেখা পাব আপোনালোকে ত' চাই থাকিব আৰু ভিডিঅ'টো সেইখনলৈকে বাপৰে বাপ চব বগা খাব লাগিব চিন্তাই লাগছে চব বগা বস্তু বাপৰে মানে হালধি দি দিয়াও বস্তুও খাব লাগিব হ'ব বাৰু আজিৰ দিনটোৰ চেলেঞ্জৰ কাৰণে কৰি দিম চ' আপোনালোকে মৰম দিব আৰু আৰু এতিয়া মই দুপৰীয়া ভাত খাবলৈ লৈছোঁ ভাতটো যিহেতু বগাতে পৰে চ' ভাত খাব পাৰিম বাকী দালি চালি খাব নোৱাৰোঁ আৰু দালি চালি আছিল বাৰু নোহোৱাকৈ থকা নাই এই এইফালে চাই লওক দালি চালি আছে বাট মই দালি নাখাওঁ আজি নিমখ তেলখিনি খাম তেলো নাখানো বাৰু নিমখ অকল নিমখ লৈছোঁ আৰু কণী এটা লৈছোঁ আৰু ভাত লৈছোঁ চ' মই এতিয়া এইখিনি খাই লওঁ ভাত খাব মন নাই সুদা ভাত তথাপিও চেলেঞ্জৰ কাৰণে আজি খাই দিলোঁ
বাৰু সুদা ভাতকে আৰু ইমানখিনি কৰিছোঁ যে এইটো আপোনালোকে চাব আৰু ভিডিঅ'টো মই গাখীৰ দিয়া চাহটো খোৱা নহ'বই আৰু আজি লাল চাহো খাব নোৱাৰিম গাখীৰ দিয়া চাহো খাব নোৱাৰিম কাৰণ গাখীৰ দিয়া চাহ বনালেও কালাৰটো বেলেগ হৈ যাব সেইকাৰণে আজি মই গাখীৰে খাব লাগিব আৰু সেইটো কাৰণে গাখীৰ খালেও যিমান খালেও গাখীৰ যিবিলাকে চাহ খাই ভাল পায় আৰু লাগে আৰু চাহটো হ'লেও উপায় নাই চেঞ্জ কৰি আছো নহয় দেখাই দিয়া নাই কহেনি আৰু এইফালে আমাৰ মায়ে নাৰিকল লুকি আছে আৰু এতিয়া আমি খাম পায়স চ' নাৰিকল লুকি আছে নাৰিকল পায়সত মানে নাৰিকল দিলে ভাল লাগে চ' লুকি আছে আৰু দেখাই দিম আৰু এইফালে হৈ গ'ল আমাৰ পায়স ৰেডি আৰু মাক মই কৈছিলোঁ যে কিবা বগা বস্তু আছে যদি বনা খাওঁ আৰু মায়ে এনেকৈ পায়সখিনি বনাই দিলে চ' থেংক ইউ ছ' মাছ মা আৰু এতিয়া আমি পায়সখিনি খাই লওঁ তাৰপাছত আকৌ আপোনালোকক লগ পাই আছোঁ আৰু এতিয়া মই অলপ শুলোঁ মানে ইভিনিং অলপ শুলোঁ শুই উঠি মানে এতিয়া ৰাতি মই কি কি খাওঁ আপোনালোকক দেখাই আছোঁ আৰু আজি দিনটো মই এনেকৈ গ'ল হোৱাইট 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 কৰি কিনে মিলাই মিলাই হওঁতে মোৰ দিনটো লগিনে যোৱা নিচিনাই হ'ল তো আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব মই লৈ লৈছোঁ ৰুটি ৰুটি লৈছোঁ দুটা আৰু এইফালে লৈছোঁ মই গাখীৰ আৰু আজি ৰাতি ডিনাৰ হৈ যাব মোৰ এইটো এইটোৱে চানি লৈছোঁ আৰু ৰুটি এইফালে ৰখাই লৈ পিনে তাৰপিছত মই লৈ পাইছোঁ চেনেলটো নতুনকৈ আহিছে চেনেলটো ছাবস্ক্রাইব কৰি থৈ দিব আজিলৈ বাই বাই নতুন এটা ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ